দাদাক ফোন করেছিল যোগালি যে আপনার ঘর থাকা একটা খবর পাইছিল কি ভাবে কত থাকবে পড়ে মই এইবিল কথা না জানো কারণ যেহেতু মই আসল কথাটাই জানা নাছিল এটা কত আত্মগোপন করেছে আর মই জানিলে হতেন যদি মই পুলিশক খবর দিল হতেন মই জানিলে কারণ মই এনেকুয়া বস্তু মই সহ্যই করব পড়া নাই যে মোর ঘর আহার পিছত লাস্ট লোকেশন পাইছে বলে মই শুনি আছো আজিলেকে দিকশুর একটা বেয়া নাম নাছিলে মোর নাছিলে মোর টিভিত ফটো উলাইছে এইবিলাক মই মানে বহুত মই আঘাত পাইছো আর মই স্পষ্টীকরণ দিছে আমন্ত্রণ জানাইছে তার বাবে আহিছো এটা গোটেই কথাটুক লৈ হিয়তে আপনার ঘর পড়া ওলাই গৈছিল মোবাইল ফোন ইয়াতে অফ করেছিল ওলাই গৈছিল না সুমিয়ে ফোনত কথা পাতি পাতি গৈছিল তলব আর তললেকে আমি দেখা নাছিল যাওয়াটো ফোনত কথা পাতি পাতি গৈছিল কোনোবার লগত বাথরুম সোমাইছে বাথরুমৰ পৰা মই তাইক জোৰ কৰি টানিছো যা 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 তাই তেনেকে মই ঠেলি তল এইখিনি চিৰি লৈকে মই ঠেলি দিছো তেতিয়ালৈকে তাই ফোনত কথা পাতি আছিলে কিমানবাৰ আৰক্ষীয়ে যোগাযোগ কৰিছিল হিহঁতক ফোন ৰিসিভ নকৰা কথা এবাৰ তাৰকিকক ফোন কৰিছিলে আৰু তাৰে পিছত বখিষ্ট অসি বুলি কৈছে তাৰ পিছত তাৰকিকে কিন্তু কল বেক কৰিছিলে অসি দিকশুৱে যেতিয়া কৈছে তুমি তুমি কোঅপাৰেট কৰা তোমালোক যোৱাগে তেতিয়া ফোন কৰিছিলে হয়তো আৰক্ষীয়ে ফোনটো নধৰিলে তেতিয়া তেওঁলোকে ধৰধৰকে নামি গৈছিলে সুমি আৰু তাৰকিক বৰা যদি এই সম্প্ৰচাৰ চাই আছে কি জনাব অন্তরঙ্গটোর পৰা আমি আঘাত পালো অন্তরঙ্গটোর পৰা আমাক ইয়াতে আহি যে মানে আমাক রিকুয়েস্ট করে আহিলে আহি উঠি আমাক মই নাজানিছিলো ফসাই থৈ গল এনেকে আমি আজি কষ্ট পাইছো আজি মই নিজে শান্তিরে থাকিব পৰা নাই দিকশু সুমির উদ্দেশ্যে কৈ আছে মই সুমি তার্কিকৰ উদ্দেশ্যে কৈছো যে নিজৰ একে ইন্ডাস্ট্রিত কাম কৰা মানুহক নিজৰ বুলি ভবাটোৱে হৈছে পাপ আৰু মই এটো কথাই কম যে তেওঁলোকে যতে আত্মগোপন কৰি কেতিয়াও এইবিলাক যদি ভুল কৰিছে কেতিয়াও বাঁচিব নোৱাৰে তাতকে বেছি গভীৰৰ গভীৰতলৈ সিহঁতে সোমাই যাব তাতকে আহি আৰক্ষীক তেওঁলোকে ধৰা দিয়ক সঁচা কথা কওক আৰু তেওঁলোকৰ যিখিনি সিহঁতে ভুল কৰিছে তেওঁলোকে আৰক্ষীক অৱগত কৰক ট্ৰেডিঙৰ কাৰবাৰখন গম পাইছিল এইবিলাক ইমান কথা নাজানো মই পইচাৰ কথা ইমান নাজানোৱে মই কেছত মোক পাৰ ডে পইচা দিয়ে মানুহে মই পইচাৰ কথা ইমান কথাই নাজানো মই জানো যে মানুহে আমি কিবা কিবি আমাৰ নিজৰ এইবিলাক ঘৰ কিনোতে আমাক টেক্স ফেইল লাগে সেইবিলাক কথা মই জানো কিন্তু ট্ৰেডিঙৰ কথা আৰু সুমিয়ে কেতিয়াও আমাক কেতিয়াও কোৱা নাই বা মোৰ লগত থকা বেলেগ মেকআপ আৰ্টিষ্টকো কোৱা নাই কিবা ট্ৰেডিং কৰিব লাগে কিবা কৰিব লাগে এইবিলাক কথা কোৱা নাই গম পাইছে আপুনি এটা খং কৰিব আপুনি মই বহুত খং কৰাতকে মোৰ বেছি গিল্টি ফিল হৈছে যে মই নিজে মানুহ কেলেই চিনি নাপালো মোৰ সেইটো গিল্টি ফিল হৈছে আৰু কাৰণ এতিয়া মোৰ এনেকুৱা হৈছে যে মোৰ ঘৰলৈ আৰু বহুত এনেকুৱা মানুহ আহে এইটো ইণ্ডাষ্ট্ৰীত কোন বা কেনেকুৱা মই নাজানো গতিকে মই আজি এই আপোনালোকৰ ওচৰত মই কৈছো যে মোৰ আৰু ঘৰলৈ এনেকুৱা মানুহ কাকো মই আহিব নিদিওঁ যিবিলাক মানুহে এইটো ইণ্ডাষ্ট্ৰীৰে হওক মই কাৰো লগত মই টাচ নাৰাখো কাৰণ মই নিজে বহুত মানসিক অশান্তি পাইছো দিকশু মোৰ কথা যেতিয়া ইমান চৰ্চা হৈছে আৰু তাৰ্কিকৰ লগত মই বহুত বছৰৰ পৰা কাম কৰিছো সুমিতকে বেছি কাম কৰিছো গতিকে তাৰ্কিকৰ কাৰণেহে মই আচলতে আৰু তাৰ্কিকৰ থ্ৰুৰেহে মই চিনাকি সুমিৰ লগত তাৰ্কিকৰ থ্ৰুৰেহে তাৰ্কিক আৰু সুমিৰ লগত বিয়া খাবলৈ গৈছিলো কাৰণ অকল সুমিৰ লগত মোৰ চিনাকি হলে হয়তো মই বিয়া খাবলৈ নগলোহেঁতেন কিন্তু তাৰ্কিকৰো চিনাকি দুয়োটাৰ ফালৰ চিনাকি সেইকাৰণে বিয়া খাবলৈ গৈছিলো ইমান কষ্টৰ মাজত বিয়া খাবলৈ গৈছিলো আৰু এই বিয়া খোৱা একচুৱেলি মই এটা কথা কব বিচাৰো যে মানুহে যিমানখিনি পাৰে সিমানখিনিয়ে কৰিব লাগে আৰু মোৰো চাগে নিজৰ অভ্যৰ্থনাটো মোৰ লাগাতকে বেছি হৈ গল তেওঁলোকৰ প্ৰতি মই আহিব কবই নালাগে এইটো লোভ বুলিয়ে কম মই এতিয়া লোভ বুলিয়ে কম মোৰ এতিয়া কোনো হেয়া নাই চিম্পেথি নাই যে তেওঁলোকে একো ভুল কৰা নাই বুলি মোৰ আখোৱাও নাই গতিকে তেওঁলোকে ভুল কৰিছে চাগে ধন্যবাদ জনাইছো অলপ কষ্ট দিলো তথাপিতো সুধিবলগীয়া আছিল আপোনাক এতিয়া কষ্ট পামে আমিও অকণমান ভুল কৰিছো যে তেওঁলোকক আমি আমাৰ ঘৰত আহিব দিলো অলপ অনুতপ্ত হৈছে গোটেই ঘটনাটো কৈছে ধন্যবাদ জনাইছো আৰু এয়া আছিল দিকশু শৰ্মাৰ বাসগৃহৰ পৰা কিছু পোনপটীয়া সম্প্ৰচাৰ আৰু পোনপটীয়াকৈ তেওঁলোকে কিছু কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য কেমেৰাৰ সন্মুখত তেওঁলোকে দাঙি ধৰিছে গতিকে বিচাৰ ভাৰ দৰ্শকৰ ওপৰত আৰু গোটেই বিচাৰ ভাৰ দৰ্শকৰ ওপৰতেই মই সম্প্ৰচাৰৰ পৰা বিদায় লৈছো আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ